রাইজর অব্যাহত আছে গরু চোরাং হরবরা বিলাসী বাহনেরে কড়িয়াইছে গরু চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষীয়ে অভিযান চলাই এখন বিলাসী বাহন সহ দুটা গরু জব্দ করা লগতে এজনক গ্রেপ্তার করবলে সক্ষম হয় AS010C5545 নম্বৰ জাইল বাহনখনত দুটা গরু কাকতি বাড়ি ফালৰ পৰা চুৰ কৰি আনি থকা অৱস্থাত কচুমাৰীত আৰক্ষী জালত পৰে বাহনখনত থকা লোক দুজনে পলায়ন কৰিবলৈ চেষ্টা কৰে যদিও হাতে খাটি দুই নং বৰবিল গাঁৱৰ তন্ময় ফুকন 32 বছৰ নামৰ গরু সৰবৰাহকাৰীজনক খেদি খেদি আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে কেছ নং 09/24 আৰু 379/411/413/353/34 IPC RW Section 11AB Provision of Animal Quality Act অধীনত ধৃত তন্ময় ফুকনক জেললৈ প্ৰেৰণ কৰে